AIUDFৰ ভেটিত হিন্দি অখিল গগৈ মিয়াৰ পিছে পিছে ঘূৰিছে বিধায়ক অখিল গগৈ খিলঞ্জিয়াৰ কথা পাহৰিছে অখিলে সলসাই কঠিয়া পাৰিছে শিৱসাগৰৰ বিধায়ক অখিল গগৈয়ে ৰাজ্যত AIUDFৰ ভেটি এতিয়া থৰক বৰক সেই সময়তেই চৰত এক্টিভ মুডত বিধায়ক অখিল খিলঞ্জিয়াৰ অধিকাৰৰ কথা কোৱা অখিল এতিয়া পৰিছে মিয়াৰ প্ৰেমত কিয়নো প্ৰায় এবছৰৰ পিছতেই ৰাজ্যত বিধানসভাৰ নিৰ্বাচন আৰু এই নিৰ্বাচনত মিয়াৰ ভোট বেংক নিজৰ হাতলৈ অনাৰ লক্ষ্য বান্ধি লৈছে বিধায়কগৰাকীয়ে মুঠতে খিলঞ্জিয়াৰ অধিকাৰৰ কথা ভাবিবলৈ আহৰি নাই অখিলৰ AIUDFৰ মানকাছৰ সমষ্টিৰ বিধায়ক আমিনুল ইছলামৰ অভিযোগ এয়া কংগ্ৰেছে গুৰুত্ব নিদিলে সংখ্যালঘু এলেকাত জঁপিয়াই পৰে অখিল গগৈ নামনিত জাতি জনগোষ্ঠীৰ ঐক্যৰ মাজত বিভাজন আনিছে অখিল গগৈয়ে খিলঞ্জিয়াৰ কথা ইমান দিনে কৈ আছিল খিলঞ্জিয়াৰ কথা বৰ জোৰকৈ তেখেতসকলে কৈ আছিল এতিয়া খিলঞ্জিয়াৰ ঠাই এৰি উজনি অসমৰ য'ত তেখেতসকলে এটা সময়ত দৈয়াং টেঙানি আমাৰ যিটো গোলাঘাটৰ যিখিনি নাগালেণ্ডৰ ভূমি আমাৰ বহুজাতিক কোম্পানীবিলাক দিয়া ভূমি বৃহৎ নদী বান্ধ যিবিলাক লৈ তেখেতে এটা সময়ত সোচ্চাৰ হৈ আছিল আজি কিন্তু সেই সোচ্চাৰটো আমি দেখা নাপাওঁ আৰু যেতিয়াই দেখিছে তেখেতসকলক ছিৰিয়াছলি লোৱা নাই মাইনৰিটি বেল্টত গৈ বিভিন্ন অভিনয় কৰা জঁপিয়াই জঁপিয়াই মঞ্চত যিটো অভিনয় কৰা হিন্দু মুছলিম ঐক্য অনৈক্যটো কোনে বিচাৰিছে ইউডিএফটো কেতিয়াও বিচৰা নাই মই ভাবোঁ কংগ্ৰেছেও বিচৰা নাই অনৈক্যটো বিধায়ক অখিল গগৈক এগৰাকী অভিনেতাৰ আখ্যা দি বিধায়ক আমিনুল ইছলামৰ মন্তব্য ছাব্বিছৰ নিৰ্বাচনক লৈ অভিনয় কৰিছে অখিল গগৈয়ে মিয়া মানুহৰ সংকটত মাত নামাতে অখিলে এসময়ত নিজেই মুখা খোল খাব অখিল গগৈৰ ভাল অভিনেতা হয় তেখেতৰ যিমানবিলাক কাম কৰিছে কোনো কামতে তেখেতে কনচেনট্ৰেট ফুল্লি এটা ফিনিচিং দিব পৰা নাই সকলোবিলাক ইছ্যু তেখেতে ৰেইজ কৰে কিন্তু পৰৱৰ্তী সময়ত গৈ তেখেতে কি কৰে আমি নাজানো সেই মূল যিটো বিষয়বস্তুৰ পৰা তেখেতে সদায় আঁতৰি আহে মাইনৰিটি মানুহ চিধা মানুহ চবেই জানে চৰৰ মানুহ মষ্ট অফ দ্য মানুহ ইলিটাৰেট মানুহ তেখেতে জানে সেইকাৰণে তাতে গৈ বিজেপি আৰু UDFক একাকাৰ কৰি তেখেতসকলৰ জনপ্ৰিয়তা সস্তীয়া জনপ্ৰিয়তা ল'ব বিচাৰিছে আৰু উত্তেজিত কৰি তেখেতৰ ৰুটিটো চেকিব বিচাৰিছে মই ভাবোঁ সময় আহিলে সকলো তল পৰিব আৰু এটা সময়ত গৈ অখিল গগৈৰ অৱস্থা কি হয় আপোনালোকে চাব সি খুব বেয়াকৈ এক্সপ'জ হয় এই কথাটো স্পষ্ট খিলঞ্জীয়াৰ অধিকাৰৰ হকে আন্দোলন কৰা অখিল গগৈয়ে এতিয়া এনেদৰে সলনি কৰিছে নিজৰ ৰং হেংডাঙৰ কথা কোৱা অখিল গগৈ এতিয়া ব্যস্ত লুঙি দাড়ি আৰু বিড়িৰ মাজত ভিডিঅ' জাৰ্ণেলিষ্ট অবিনাশ খাটনিয়াৰৰ সহযোগত গুৱাহাটীৰ পৰা বিচিত্ৰ ৰাজবংশীৰ ৰিপৰ্ট NB News